মীনা, তুমি যদি অনবৰতে এনেকৈ থাকা তাইক বুজাব কোনে? হে, দুদিনমান ধৈৰ্য ধৰাচোন, চাবা লাহে লাহে সব ঠিক হৈ যাব। কিছুমান কথা মানুহে পাহৰো বুলি ইমান সহজে পাহৰি যাব নোৱাৰে নহয়। সব আপোনাৰ পৰাই হৈছে, আপুনিহে তাইক চুৰ কৰি স্কুলখনত সোমোৱাই দিলে। এতিয়া খালি ক্লাছ আৰু ঘৰ, নহলে লগত এদম এদম বহি লৈ আহি বহি লবহি, তাই মোৰ লগত কথা এষাৰ পাতিবলৈও সময় নাই নেকি? ভালহে হৈছে, আমি জানো তাই ব্যস্ত হৈ থকাটো বিচৰা নাছিল। সেইবুলি মাকজনী হৈ তাইৰ লগত দুটা কথাও পাতিব নোৱাৰিলে, তাইৰ মনৰ কথাবোৰ জানিবলৈওতো মন যায়। আৰু কি জানেনে, তাই খোলাখুলিকৈ কথা পাতিলে তাইৰ মনটোও পাতল হ'ব। কিন্তু সেয়া তুমি আকৌ বিনা, তাইতো তোমাক নামাতো বুলি বা তোমাৰ লগত কথা নাপাতো বুলিতো কোৱা নাই। তুমিহে তাইক দূৰৰ পৰা চাই চাই সদায় কন্দা কটাখন কৰি থাকা। তাইতো ধুনীয়াকে আছে, নিয়মীয়াকৈ কাম কৰিছে, টাইমত স্কুললৈ গৈছে, তাইতো কোনো কথাতে আমাৰ অবাধ্য হোৱা নাই। তাৰমানে আপুনি ক'ব বিচাৰিছে মইহে অবাধ্য হৈছো? হৈছো যদিও হৈছো, তেতিয়াহ'লে মই তাইৰ মা, কোনজনী মাকে চকুৰ আগতে এনেকৈ? বিনা, তুমি কথাবোৰ বুজিবলৈ চেষ্টা কৰাচোন। শুনা, তুমি এতিয়া ষ্ট্ৰং হ'ব লাগিব। তাইক মই স্কুলৰ কামটো এইকাৰণেই কৰিবলৈ দিছোঁ, তেতিয়া তাই এই কামটোৰ গইনা লৈ ঘৰত নাথাকি বাহিৰলৈ ওলাব, বিভিন্ন মানুহ লগ পাব, স্কুলৰ কণ কণ ল'ৰা ছোৱালীবোৰৰ লগত হাঁহি ধেমালি কৰিব আৰু লাহে লাহে সকলো কথা পাহৰি যাব। কিন্তু এই ক্ষেত্ৰত ঘৰখনত এক আনন্দমুখৰ পৰিৱেশ বজাই ৰখাটো তোমাৰ দায়িত্ব, কাৰণ তাই আমাৰ একমাত্ৰ ছোৱালী, আমাৰ সকলো আশা সপোন তাইক লৈয়েই নহয় জানো? তাইৰ ভালৰ কাৰণে আমি, মানে তুমি আৰু মই, মনে নিবিচাৰিলেও অলপ হাঁহি ধেমালি কৰি থাকিব নোৱাৰোনে? কিজানি, কিন্তু আপুনিতো এইবোৰ কথা মোক কেতিয়াও কোৱা নাছিলে। কিয় নোৱাৰিম? তাইৰ ভালৰ কাৰণে মই চিঞৰি চিঞৰি হাঁহিবও পাৰিম, আনন্দ কৰিবও পাৰিম। এয়া চাওক, মই হাঁহিছো। আমাৰ লগতহে এনেকুৱা হ'ব লাগেনে? আমিনো কি পাপ কৰিছিলোঁ, এতিয়া এই ফুলকুমলীয়া ছোৱালীজনী মুখখনলৈকে চাব নোৱাৰা হ'ল। ধৈৰ্য ধৰিব লাগিব বিনা, ধৈৰ্য ধৰিব লাগিব। এই আজি পেপাৰত এটা এডভাৰটাইজ দেখিলোঁ, চোৱা। এই আৰু লগে লগে মই এটা সিদ্ধান্তও ল'লোঁ, তাকে তোমাক জনাম বুলিহে। কিন্তু এয়া দেখোন, তাৰমানে বহুত সহায় পাম চাগে। অপরিচিত সংখ্যা, নমস্কার। হ্যালো, হেৰম্বদা হয়নে? মই মিনতিয়ে কৈছো। মিনতি কৰাৰ প্ৰয়োজন নাই, মই হেৰম্ব ডেকাৰজাই কৈছো। আপুনি কোন মহিয়সী? হেৰম্বদা, মই কৈছো, মই মিনতি, মিনতি চৌধুৰী। জীৱন যাত্ৰাৰ কোনোবা কেঁকুৰিত আপোনাৰ লগত মোৰ নিশ্চয় ভেটাভেটি হৈছিল, পিছে মই সঠিককৈ আপোনাৰ মুখাবয়ব মনলৈ আনিব পৰা নাই। কিয় পাহৰিলেই নে? নাৰ্ছিং হোমত যে লগ পাইছিলো, মূৰৰ চিলাই, নাৰ্ছ, মিনতি। হয় হয় হয়, আপোনাক কেনেকৈ পাহৰিম? আপোনাৰ কথা, আপোনাৰ প্ৰতিচ্ছবি মোৰ মানস পথত ভাঙিয়ে থাকে। অলপ বেছিকৈ কৈ দিলোঁ নেকি বাৰু, মহিলাৰ লগত কথা পতা অভ্যাসটো কম যে। বাৰু বাৰু,
কওকচোন, আজি বা কি প্ৰয়োজনত আপুনি এই অভাগাক মনত পেলালে? নহয়, মানে নার্সিং হোমৰ পৰা আপোনাৰ যোৱা ভালেমান দিন হ'লতো, বোলো খবৰ এটাকে লৈ চাওঁ। আপোনাৰ ইঞ্জুৰিটো ভালকে ভাল পালে নে নাই? তাৰমানে মোৰ বাবে চিন্তা কৰা, মোৰ সুখ দুখৰ খবৰ জানিবলৈ বিচৰা কোনোবাও এই পৃথিৱীত আছে? কিবা ক'লে? নাই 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 নাই, মই সুধিছো ইঞ্জুৰিটো ভাল পালেনে? আঘাত? কোনটো আঘাত? কপালৰ নে? আৰুনো ক'ত দুখ পাইছিলে? ওহ, এতিয়ালৈ ক'তো অনুভৱ কৰা নাছিলো, কিন্তু এতিয়া কোনোবাখিনিত এটি মিঠা বিষ হয়তো আৰম্ভ হৈয়ে গৈছে। আপুনি কিন্তু বৰ ধেমালি কৰি থাকে দেই। ধেমালি? বাৰু বাৰু, এতিয়া মই ডিউটিত আছো, পিছত কৰিম। কি কৰিবা? ফোন আকৌ? নিসংকোচে কৰিবা। বাই, টেক কেয়াৰ। বিদায়, এতিয়ালৈ। মিনতি, মোৰ মিনতি, তৰা হয় যদি তোমাৰ আকাশ শুভ, মোৰ এই গান যদি সুৰ হয় তোমাৰ কথাকে ক'ব। ৰজি, তুমি এইবোৰ তুমি এতিয়াই কেচবুকত এণ্ট্ৰি কৰা, আৰু টেনচনে এইমাত্ৰ লৈ যোৱা এডভান্সখিনিও এণ্ট্ৰি কৰিবা। অ'কে ছাৰ। আচ্ছা, লাষ্ট কোৱাৰ্টাৰৰ বিলবিলাক ৰেডি হ'লনে? অলমষ্ট ছাৰ, মই আপোনাক কাইলৈয়ে দিব পাৰিম। মা হয়, আহিব পাৰোঁনে? আহক, সোমাই আহক। থেংক ইউ ছাৰ, মই গৈয়ে থাকোঁ নেকি? ৰোজ, তুমি আকৌ ক'লৈ যোৱা? মিষ্টাৰ মানে শ্ৰীমান ডেকাৰজাই কিবা এটা ইম্পৰ্টেণ্ট কথা ডিছকাছ কৰিবৰ কাৰণে আহিছে। তুমি থাকিব লাগিব, মোৰ বিয়েৰটো তহল দিয়াৰ বাহিৰে আন একো কামেই নাই। অফিচলৈ আহিবলৈতো সময়েই নাপায়। ভালেই হৈছে, তুমি থাকিলেই হ'ল। অহ, বহক বহক। ধন্যবাদ। মই মানে ক'ব বিচাৰিছিলোঁ মহাশয়, অলস চিন্তা অগভীৰ আঁচনিয়ে জয়ৰ বাসনা কৰে চূন্য। মানে আমাৰ আঁচনিৰ গভীৰতা বঢ়াব, নহ'লে এই ব্যৱসায়ৰ উন্নতি কৰাটো বৰ কষ্টকৰ হ'ব। হয় হয়, মই ৰজিৰ লগত তাকেই আলোচনা কৰি আছিলোঁ। এনেকৈ হ'লেতো আমাৰ ব্যৱসায় নচলিব। ৰজি, কি চিন্তা কৰিছা? ছাৰ, অলৰেডি পেপাৰে দিয়া হৈছে। ৰজি, ইউ আৰ ৰিয়েলি সো টেলেণ্টেড। মহাশয়, তেনেকুৱা বিজ্ঞাপন বাতৰি কাকতত দৈনিক ওলায়, কিন্তু গ্ৰাহকে আমাৰ ইয়ালৈ আহি কি নতুনত্ব পাব বা আমাৰ ইয়ালৈ কিয় আহিব, সেইটোহে বিচাৰ্যৰ বিষয়। ৰাইট, ইয়ালৈ কিয় আহিব? আমাৰ ইয়াত এনে কি আছে যিটো আনত নাই? ৰজি ছাৰ, মই আঁচনি যুগুতাই থৈছো। থৈছে চাওঁ। মহাশয়, মনৰ দাপোনত মই এক ন চিন্তাৰ প্ৰতিশ্ৰুতি দেখিছোঁ। এক সুন্দৰ বেশভূষা গ্ৰাহক আমাৰ কাৰ্যালয়ত প্ৰৱেশ কৰিয়েই চমকিত হৈ পৰিব লাগিব, যেন মনৰ আধা আশা ইতিমধ্যে পূৰণ হৈয়ে গ'ল। চাৰিওফালে বিবাহ বিবাহ লগা পৰিৱেশৰ ৰচনা। ৱাও, মার্ভেল, ক্যাপিটাল, হোৱাট এ আইডিয়া সার্জি। হেৰি হেৰি, শুনকচোন, সাংঘাতিক ঘটনা হ'ল, আপুনি ইয়াতে আছে। ৰাগিনী? কি হ'ল, ভালকৈ কোৱাচোন। ৰাগিনী ঘৰত নাই। কি, তুমি? মই ঘৰৰ চাৰিওফালে চালো, ৰাগিনী ক'তো নাই। তাই ক'লৈ গ'ল ৰাগিনী? Ragini
ক'বলৈ গ'লি অ' মাজনী, হেৰি আপুনি যে ইয়াতে ৰৈ থাকিল তাইক বিচাৰি নাযায় কিয়? ৰাগিনী তই ক'লৈ গ'লি? অথনিৰে পৰা মিছা এটা চিঞৰ বাখন কৰি আছে। তাইক মইহে চিঞৰ বাখন লগালো, এতিয়া আৰু কি দেখিবলৈ আছে? ছোৱালীজনীও নোহোৱা হ'ল, এতিয়া মইহে। হেৰা হেৰা, তাইক কলৈকো পলাই যোৱা নাই বা তাইক কোনেও ধৰিও নিয়া নাই, মইহে তাইক যাবলৈ কৈছো। কি, আপুনি নিজৰ ছোৱালীজনীক আপুনি কেনেকৈ ঘৰ এৰি গুচি যাবলৈ দিব পাৰিলে? তাই বা এতিয়া ক'ত কি কৰিছে, কেনেকৈ আছে? উখুৰা, মই এতিয়া কি কৰো, ক'লৈ যাওঁ? কি বিপদ! হেৰা অলপ মনে মনে থাকাচোন, মই তাইক ঘৰ এৰি যাবলৈ কোৱা নাই নহয়, মনটো ভাল লাগিবলৈ অলপ ফুৰি আহিবলৈ কৈছো। কি, অঁ তাই সেই পাৰ্কখনত এপাক ঘূৰিলেও মনটো পাতল পাতল লাগিব। সঁচানে? তাই তাই আপোনাৰ কথা মতে পাৰ্কলৈ গৈছে? কিয় নাযাব? হেৰা তাই আমাৰ ছোৱালী, তোমাক মই এনেকৈ কান্দি নাথাকিবলৈ এনেই কওঁনে? চাবা সময়ত চব ঠিক হৈ যাব। ময়ো কালিলৈ বিবাহ ডট কমৰ পৰা এটা পাক মাৰি আহিব লাগিব। পোহৰৰ উৎসৱ দীপাৱলীৰ কাৰণে কাৰ্যালয়টো অলপ বেলেগ ধৰণে সজাব পাৰি নেকি বাৰু? এইখিনি ঠাইত গণেশ বাবাৰ মূৰ্তি এটা হ'লে ভাল হ'ব নেকি? এ নালাগে এতিয়া। আয়ৈ দেহি, বৰ ধুনীয়া দেই আপুনি। এইখন ছবি এইখন ইয়াত কোনে ৰাখিছে? নাই নাই, এইখন ইয়াত থাকিব নোৱাৰে, এইখন সেইটো কোণত থ'ব লাগিব। আৰু এই ছবিখন ডাঙৰকৈ এইখিনিতে ঠাইত থ'মনে কোনখিনি ঠাইত থ'লে হ'ব, সেইটো এটা চিন্তাৰ কথা। অঁ এইখন ছবি আৰু সেইখন ছবি দূৰত্ব ইমান কিয়, এই দূৰত্ব কমাব লাগিব। দুয়োখন ছবি সংলগ্ন কৰিলে এটা সৌন্দৰ্যৰ ৰূপ। অঁ এইটো এই অনৰ্থক ভাস্কৰ্যটোৱে মোৰ চকুত হুলে বিন্ধাদি বিন্ধি আছে, কি কৰা যায় ইয়াক? ভাস্কৰ্যটো এইখিনিত কোনখিনিত থোৱা যায়, কোনখিনিত ৰাখিলে ইয়াৰ মানদণ্ড বৰ্তি থাকিব? দায়িত্ব নুঠিব ডাঙৰীয়া, ক্ষমা কৰিব। চে কি যে ভাবো নহ'লে, বাকী থাকিল বাকী আৰু কি কি আনিব পৰা যায়? নাই নাই নাই, বাকী সকলো ঠিকেই আছে, বর্তমানে এই যথেষ্ট। ডাক্তর বিলাকে যে কি এখন লেখে, একো ধরবাই নুরিয়ে, সরুতে এখন লেখা জোর দিওতে দিওতে ভালকে পড়ায় নহয়, গাদা হয়ে থাকলো, নহলে কি জানি ময়ে ডাক্তার হবো। এই টেনশন টেনশন, রোবা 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 রোবা, হ্যাঁ কলই কলই দেবুদা, কি খবর? এই তুমি এতিয়া অফিসলে লগে রাস্তাত যে ঘুরি ফুরিছা কেলে? আসলতে দেবুদা, মোর ঘন্নির এটা সরু এক্সিডেন্ট হয়ে গেল নহয়, সেইকাৰণে ফাৰ্মাচী গাইছিলোঁ, কিবা কেইটামান ঔষধ নিবাক লবিন। কিন্তু আপুনি ইয়াতে কিয়? মইতো এনেই থকা মানুহ নহয়, মোৰতো কামেই কাম জানাই নহয়, তাতে আকৌ দেৱালীৰ ছিজন, কামৰ ইমান হেঁচা, আৰু এই মাত্ৰ এই ফটকা বিক্ৰীৰ পাৰ্মিশ্যনখন লৈ আহিলোঁ। এই যাওঁ দিয়া যাওঁ দিয়া, এতিয়া যাব লাগে। যাওক যাওক যাওক, আপোনাৰ বহুত সময় নষ্ট হ'ল নহয়, যাওঁ দিয়া। পিছে এটা কথা নহয়, আৰু কি কথা? দেৱালীৰ ছিজন, ফেষ্টিভ ছিজন, চবতে ডিস্কাউণ্ট অফাৰ, ফেষ্টিভেল অফাৰ, মোৰো ডিস্কাউণ্ট অফাৰ আছে। বেণ্ড পাৰ্টিৰ দুটা গানত এটা ফ্ৰী, পনীৰৰ চব্জিৰ লগত আলু ফ্ৰী, ৰসমলাইৰ লগত তোমাৰ বুনিয়া ফ্ৰী,
সব ফ্রি অফারেই অফার আর তোমার কিবা কাম থাকিলে আগে ভাগে জানাই দিবা কিন্তু আপনার উপর ইমান কামুর হেসা আমার কাম করবা সময় পাব না কি কোয়া তোমালোক হলা মোর নিজের মানুষ টাইম নাপালেও কিবা এটা করে মিলাবই লাগিব না কি কোয়া হয় নয় আর একটা কথা এই দেওয়ালিত বোম ফটকা ফুটাওতে কিন্তু সাবধান হওয়া উচিত দেওয়ালি পোহরের উৎসব আনন্দর উৎসব কিবা এটা বিপদ বিঘিনি হলে মনটো জানো ভাল লাগিব হ্যাঁ গতিকে সাবধান কথাতে কয় নহয় সাবধানীর বোলে মরণ নাই নে কি কোয়া হয় নে নহয় হ্যাঁ হ্যাঁ মই যাও দিয়া বাপ্পা উই কি টেনশন এ গপক বরপেটার পড়া দেওয়ালের কানে ফটকা আন বাড়িছিল নহয় কিবা করলা যাও দ দিওয়ালির কারণে ইভিনিং উলাই যাম দিয়া আজি পাক্কা সরি গুড মর্নিং তুমি তার মানে দিওয়ালির বোনাস পালা ওয়াও ঠিক আছে বাৰু ওকে এতিয়া বাই হ্যাঁ প্রভাত হেরম্বদা একেবারে ফিউজ হওয়া বোমটো নিচিনা হল যে এওঁর আকৌ আজি কি হল এই অফিসটো যে এক সে বার্কার এক নমুনা হে মই পাগলেই হৈ যাম আৰু হে মোৰ কি আহে যে মাহৰ শেষত দৰমহা কেইটাতহে মতলব আজি ইভিনিং বিকিদাক লগ পাম ওয়াও কি যে মজা লাগিব কিন্তু কত লগ করিম একো নকলি দেখুন দেরি কি করো এতিয়া মিস কল এটা দি চাও রিটার্ন কল করাই নাই দেখুন আকো এটা মিস কল দিও বিকিদা হ্যালো বিকিদা অ্যাকচুয়ালি মই কিয় লাগে বিকি কোন বিকি তুমি কোন মই মই মানে কি মই মই কোন মই মই যে অলপ আগতে বিকিদাৰ লগত কথা পাতিছিলো অলপ আগতে কথা পাতা যেন বিকি নাছিল সি অনিল মোৰ হাজবেণ্ড ৰ তাক মই চাই ল'ম আৰু তোকো চাই ল'ম নেক্সট টাইম ফোন নকৰিবি হা